গোগামুখ উচ্চতর মাধ্যমিক বিদ্যালয় নামে যার পরিচয়। ভিন্ন জাতি জনজাতিৰে পৰিপূৰ্ণ গোগামুখত এই বিদ্যালয়খনে প্ৰতিষ্ঠা লাভ কৰিছিল 1964 চনৰ 3 মে তাৰিখে। আমি প্ৰথমতে এই অনুষ্ঠানটি প্ৰতিষ্ঠাৰ লগত জড়িত সেইসকল মহান ব্যক্তিক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ, যাৰ অপৰিহীন ত্যাগ আৰু কষ্টৰ বিনিময়ত আজি এই অনুষ্ঠানটিয়ে সগৌৰৱে মূৰ দাঙি উঠিছে। ইতিহাসৰ পাতত কিছু স্মৃতি যুগমীয়া কৰাৰ মানসেৰে বৰ্তমানৰ অধ্যক্ষ শ্ৰী জিতেন শইকীয়াদেৱে পদক্ষেপ লৈছে গোগামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সম্পৰ্কীয় এখনি চুটিছবি নিৰ্মাণ কৰাৰ। ইতিমধ্যে আনুষ্ঠানিকভাৱে ইয়াৰ কাম আৰম্ভ কৰা হৈছে আৰু নিশ্চয়কৈ সময়ত ই পূৰ্ণতা লাভ কৰিব। আজিৰ এই ভিডিঅ'টোত ইয়াৰে এক চমু আভাস দিয়াৰ চেষ্টা কৰা হৈছে। বলকচোন গোগামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কিছু কাম কাজৰ আভাস লওঁ। এয়া চাওক ৰাতিপুৱা ছাত্ৰ ছাত্ৰীসকলে প্ৰাৰ্থনা কৰা কিছু দৃশ্য। এয়া চাওক বিদ্যালয়ৰ জ্যেষ্ঠ শিক্ষক শ্ৰীযুত কান্তিৰাম কলিতা ছাৰে ক্লাছ কৰাৰ কিছু মুহূৰ্ত। পোনপ্ৰথমে লেমাৰ্কে বৈজ্ঞানিক মতবাদ দিছিল, লেমাৰ্কৰ মতবাদক আমি লামাৰ্কে দিম বুলিও কওঁ। ভাল হয় আৰু যিবোৰ অংগ ব্যৱহাৰ নকৰে সেইবোৰ অংগ লাহে লাহে লুপ্ত হৈ যায়। এয়া চাওক বিদ্যালয়খনৰ প্ৰতি ৰাইজৰ সহযোগৰ কিছু দৃশ্য। বিশেষকৈ এই গোগামুখ হায়াৰ ছেকেণ্ডেৰীৰ লগত অৰিজিনেলি মোৰ এটা মৰম স্নেহ আছে, কাৰণ মই এইটো চেণ্টাৰৰ পৰা পৰীক্ষা পাছ কৰিছিলোঁ হায়াৰ ছেকেণ্ডেৰী এই হাইস্কুল প্ৰথমতে। আৰু তেতিয়া এটা সময়ত ইয়াৰ প্লেগ্ৰাউণ্ড খেলপথাৰ ইত্যাদিবোৰত আমি খুব খেলিছিলোঁ, হেৰি কৰিছিলোঁ। তেতিয়া তেওঁৰ পৰা এইখন বিদ্যালয়ৰ লগত অজানিতে কিবা ক'ব নোৱাৰাৰ দৰে কিবা এটা মৰম চিনেহ এটা অন্তৰত সোমাই আছে। ইমান ধুনীয়া শৈক্ষিক বাতাৱৰণ সৃষ্টি কৰিছে, তেনে ক্ষেত্ৰত মোৰ ফালৰ পৰা মৰম চিনেহৰ মাজেৰে মোৰ কিবা এটা অকণমান সহায় কৰিব পাৰোঁ। আজি আমাৰ আৰু এটা অনুষ্ঠান আছিলে, আমি এটা অনুষ্ঠান ইতিমধ্যে পাৰ কৰিলোঁ, আমি ছেকেণ্ড অনুষ্ঠানটোলৈ গৈ আছোঁ। আমাৰ বিদ্যালয়ৰ গোটেই টিচাৰসকলৰ ডাটাখিনি, কৰ্মচাৰী একেবাৰে ফৰ্থ গ্ৰেডৰ পৰা প্ৰিন্সিপাললৈ গোটেই ডাটাখিনি আমি এটা লিষ্ট ৰাখিবৰ কাৰণে চেষ্টা কৰি আছোঁ। চাওকচোন কি সুন্দৰ ৰূপত বিদ্যালয়ৰ প্ৰতিজন শিক্ষকৰ ফটো আঁৰি ৰখাৰ ব্যৱস্থা কৰিছে যাতে সকলোৱে চিনি পোৱাত সহজ হয়। তদেব লগ্নম সুতে সন্তু নিরাময়া সর্বে ভদ্রাণি পশ্যন্তু মা তস্তু দুঃখম। আৰু এইয়া বিদ্যালয়ত প্ৰৱেশ কৰাৰ পাছতে সন্মুখৰ কিছু দৃশ্য। কোনে কয় বিদায় দুখ লগা বুলি? এয়া চাওক বিদ্যালয়ৰ দুজন শিক্ষকে একেদিনাই বিদায় লৈছে আৰু কিমান হাঁহি ফূৰ্তিৰ মাজেৰে তেওঁলোকে বিদায় লৈছে আৰু বিদায় দিছে। এয়াই
যেহেতু গোগামুখ উচ্চতর মাধ্যমিক বিদ্যালয় যার চিন্তা আর চেতনার পরিসর আনতকৈ কিছু হল ছাত্রছাত্রীসকলৰ আনুষাঙ্গিক কাম কাজ সমূহ অতুলনীয়। চাওকচোন কি সুন্দৰ ৰূপত দাপোন নামৰ এই পাচিৰ পত্ৰিকাখন ছাত্ৰছাত্ৰীসকলে প্ৰস্তুত কৰি উলিয়াইছে। এয়াই সৰলতা, এয়াই গোগামুখ উচ্চতৰ মাধ্যমিক বিদ্যালয় যার চৌপাশে বিরাজ করেছে সেউজিয়া সেউজিয়া মাথু সেউজিয়া। এয়া বিদায় সম্বোধনার গীতর কিছু দৃশ্য। আৰু ছুটিৰ সময়ত এয়া ৰাষ্ট্ৰীয় সংগীত পৰিৱেশনৰ কিছু দৃশ্য। জয় হে ভারত ভাই।